দুচকুত পাৰ বাগৰি আহে পাৰৰ পাখিৰ দৰে বগা সপোনৰ অযুত সুহুৰি। এদিনটো যাবই লাগিব, এদিনটো যাবই লাগিব সামৰি সুতৰি চকুৰ পানী। ফাগুনৰ প্ৰথম জাক শুকান বতাহে উঠ ফালি বিৰিঙাই তোলা তেজৰ দাগবোৰ আৰু বুকুত বহু নিৰ্ভেজাল যন্ত্ৰণাৰ ফুৰফুৰীয়া সুৰ সুৰণিবোৰে কাকেই বা কি ক'বলৈ কি দিবলৈ সময় পাব। মইতো নাজানো এই যে সেউজীয়া পৃথিৱীলৈ আহোঁতে কান্দিছিল নে আই কাগুৰি থকা আয়তীৰ জাকে বিৰিঙাই আছিল নে উঠত হাঁহি। শোকৰ বাৰ্তা এটা বুকুত খামোচ মাৰি ধৰি যেতিয়া থাপনা এখন পাতি লওঁ দুচকুৰ ধিমিক ধামাক পোহৰত। পিতাৰী দেহৰ ঘাম লাগি থকা সীমাৰ খালত তোমাই গুৰাই থোৱা ধানৰ দৰে ভুৰ ভুৰকৈ গজি উঠে মোৰ শৈশৱ। দুচকুত পাৰ বাগৰি আহে পাৰৰ পাখিৰ দৰে বগা সপোনৰ অযুত সুহুৰি। দুচকুত পাৰ বাগৰি আহে পাৰৰ পাখিৰ দৰে বগা সপোনৰ অযুত সুহুৰি। কেতিয়াবা এনেকুৱা লাগে ঘূৰি গৈ মই যিটো পদূলি বাটৰ নঙলাৰ খুঁটাত ধৰি গভীৰ হুমনিয়াহকাৰী সুৰা সুৰে কান্দিম। তাৰ কাষৰ ধূলি বালিৰ সতে ওফন্দি আছিল মোৰ শৈশৱৰ সোণালী চেই। আৰু মোৰ অকপট ভাল পোৱাৰ অলিখিত মহাকাব্যৰ হাজাৰ খিলাপাত যি সিঁচৰতি হৈ আছে সুখে কি দুখে সপোনে দি থাকে কি চোতালে কি পদূলিয়ে। আইৰ হাতৰ সুতুৰা ছাল আৰু ককাৰ শিমলু তোলাহেন বগা চুলিৰ ৰুমাল স্পৰ্শত ধূলিৰ ধুমুহাই পুতি পেলোৱা মোৰ ঘৰখনৰ দৰে চকুলোৰে পুতি পেলাইছে মোৰ বুকুৰ উমাল সপোনবোৰ। খুদ অকণ খুটি খোৱাক লৈ কিমান হাহাকাৰ। সকলো শিপাই অহাৰ পাছতো বিশ্বাস এটা দেখোন শিপাই আহিব পৰা নাই বুকুৱে বুকুৱে। মই নাজানো কিদৰে এদিন মোক কৰি তোলা হৈছিল প্ৰেমিক আৰু ভাল পোৱাৰ নামেৰে হত্যা কৰা হৈছিল মোৰ বুকুৰ কিমান জোপা মাধৈ মালতী। কিনকিনকৈ কণিয়াই থাকে এজাক কুঁৱলী, হিৰহিৰকৈ এটা কপনি, জিৰজিৰকৈ এজাক বৰষুণ।